খবৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো স্বপ্নালী ভূঞাই। ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে 16টাকৈ ইউটিউব চেনেলৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে। ৰাষ্ট্ৰীয় সুৰক্ষাৰ লগতে বৈদেশিক সম্পৰ্কৰ ক্ষেত্ৰত বিভ্ৰান্তিমূলক তথ্য বিয়পোৱাৰ বাবে তথ্য প্ৰযুক্তিৰ অধিনিয়ম 2021ৰ অধীনত মন্ত্ৰালয়ে এই নিষেধাজ্ঞা জাৰি কৰিছে। 10টা ভাৰতীয় চেনেলৰ লগতে 6টা পাকিস্তানী নিউজ চেনেলে ভাৰতীয় সেনাবাহিনী, জম্মু কাশ্মীৰৰ বিষয় আৰু ইউক্ৰেইনৰ লগত ভাৰতৰ বৈদেশিক সম্পৰ্কৰ ক্ষেত্ৰত বিভ্ৰান্তিমূলক বাতৰি প্ৰচাৰ কৰি দেশৰ ৰাষ্ট্ৰীয় সুৰক্ষা আৰু ঐক্যতাৰ মাজত বিভেদৰ সৃষ্টি কৰাৰ বাবে মন্ত্ৰালয়ে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। এই চেনেলসমূহৰ ভিতৰত ভাৰতীয় চেনেলকেইটা হ'ল সেইনি এডুকেশ্যন ৰিচাৰ্চ, হিন্দী মে দেখো, আজ টি ই নিউজ, এছ বি বি নিউজ, ডিফেন্স নিউজ 24x7 আৰু তোহাফুজ এ বিল আদি। পাকিস্তানৰ চেনেলসমূহৰ ভিতৰত আছে আজ তক পাকিস্তান, ডিস্কভাৰ পইণ্ট, ৰিয়েলিটি 6, কেশৰ খান, দ্য ভইচ অব এছিয়া, দ্য বোল মিডিয়া বোল আদিক নিষেধাজ্ঞা জাৰি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অহা 28 এপ্ৰিলত অসম ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত অব্যাহত আছে ব্যাপক প্ৰস্তুতি। কাৰ্বি আংলং আৰু ডিব্ৰুগড়ত প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিবলগীয়া দুখনকৈ সভাৰ প্ৰস্তুতি সন্দৰ্ভত ৰাজ্য চৰকাৰৰ লগতে স্থানীয় প্ৰশাসনে তদাৰক কৰিছে। ডিব্ৰুগড়ত প্ৰধানমন্ত্ৰীয়ে অসম চিকিৎসা মহাবিদ্যালয়ৰ হস্পিতালত নৱনিৰ্মিত কৰ্কট ৰোগৰ চিকিৎসালয় মুকলি কৰিব আৰু তাৰ পাছতেই খনিকৰ খেলপথাৰত এখনি ৰাজহুৱা সভা সম্বোধন কৰিব। ইয়াৰ পাছত গোলাঘাটত নিৰ্মাণ হবলগীয়া কৰ্কট ৰোগৰ চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীত কাৰ্বি আংলঙত দলৰ কৰ্মকৰ্তাসকলে 1,00,000 ৰাষ্ট্ৰীয় পতাকা জোকাৰি অভিবাদন জনাব বুলি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে জানিবলৈ দিয়ে। ডিব্ৰুগড় জিলা তথ্য আৰু জনসংযোগ কাৰ্যালয়ৰ পৰা প্ৰকাশ কৰা এক প্ৰেছ বিজ্ঞপ্তি অনুসৰি অহা 28 এপ্ৰিল 2022 দেশৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয় ডিব্ৰুগড় জিলালৈ আগমনৰ হেতু অসমৰ মাননীয় ৰাজ্যপালে ডিব্ৰুগড় আৰু কাৰ্বি আংলং জিলাত উক্ত দিনা স্থানীয় বন্ধ ঘোষণা কৰিছে। সেইদিনা সকলো চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব। ইফালে বিজেপি দলীয় সতীৰ্থসকলে খনিকৰ মণ্ডলৰ হাতীমুৰা মানকটা টেপৰ গাঁও ৰাইজৰ ঘৰে ঘৰে গৈ তামোল পাণ দি সভালৈ নিমন্ত্ৰণ জনাইছে। ৰাজ্য চৰকাৰে ৰাজ্যিক কৰ্মচাৰীসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। চৰকাৰে যোৱা 1 জানুৱাৰীৰ পৰা মৰগীয়া বানচ বৃদ্ধিৰ সিদ্ধান্ত লৈছে। লগতে ৰাজ্যিক কৰ্মচাৰীসকলৰ লগতে পেঞ্চনাৰসকলেও এই বানচৰ সকাহ লাভ কৰিব। এই বৃদ্ধিৰ পাছত ৰাজ্যিক কৰ্মচাৰী অথবা পেঞ্চনাৰসকলৰ মৰগীয়া বানচৰ মূল দৰমহা অথবা পেঞ্চন 34 হ'ব। কৰ্মচাৰী বা পেঞ্চনাৰসকলে চলিত এপ্ৰিল মাহৰ দৰমহাৰ সৈতে বৰ্ধিত হাৰৰ বানচ লাভ কৰিব। 1 জানুৱাৰীৰ পৰা 31 মাৰ্চলৈকে বকেয়া ধন এটা কিস্তিত আদায় দিয়া হ'ব বুলি বিত্ত বিভাগে প্ৰকাশ কৰিছে। ডিব্ৰুগড়ৰ লেপেটকটাস্থিত ৰাষ্ট্ৰীয় প্ৰকল্প ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেডত সোমবাৰে নিশা সংঘটিত হয় এক অগ্নিকাণ্ডৰ ঘটনা। প্ৰকল্পটোৰ পলিমাৰ উৎপাদন কৰা প্লাণ্টত হঠাৎ জুয়ে আৱৰি ধৰে। প্লাণ্টটো মেৰামতিৰ বাবে শ্বাটডাউন কৰি থোৱা অৱস্থাত আছিল। ঘটনাস্থলীত BCPLৰ লগতে ডিব্ৰুগড়ৰ বহুকেইখন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। হাইড্ৰকাৰ্বন নিৰ্গত হোৱাৰ বাবে অগ্নিকাণ্ড সংঘটিত হোৱা বুলি অনুমান কৰা হৈছে যদিও বিস্তৃত অনুসন্ধান অব্যাহত আছে আৰু BCPL কৰ্তৃপক্ষই অগ্নিকাণ্ডত কোনো ধৰণৰ ক্ষতি হোৱা নাই বুলি জানিবলৈ দিছে। ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত 23 এপ্ৰিলৰ পৰা 25 এপ্ৰিললৈকে 3-দিনীয়াকৈ অনুষ্ঠিত হোৱা কেন্দ্ৰীয় ৰঙালী বিহু 2022ৰ সফল সামৰণি পৰে। ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত হোৱা কেন্দ্ৰীয় ৰঙালী বিহুৰ প্ৰতিটো দিনতে বতৰ প্ৰতিকূলতাক নেওচি ৰাইজৰ মাজত পাৰ ভঙা উৎসাহ পৰিলক্ষিত হয়। অন্তিম দিনা জনপ্ৰিয় কণ্ঠশিল্পী পাপনৰ অনুষ্ঠান উপভোগ কৰিবলৈ হাজাৰ হাজাৰ ৰাইজৰ উপস্থিতিয়ে উদুলি মুদুলি কৰি তোলে ডিব্ৰুগড়ৰ বৃহত্তৰ চৌকিডিঙি অঞ্চল। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ে অব্যাহত ৰখা কিষাণ ভাগিদাৰী প্ৰাথমিকতা হামাৰী অভিযানৰ অংশৰূপে আজি কৃষি বিজ্ঞান কেন্দ্ৰ গোলাঘাটত অনুষ্ঠিত কৰে এখনি কৃষক মেলা তথা কৃষি প্ৰযুক্তি প্ৰদৰ্শনী। জিলা উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱাই বিশিষ্ট অতিথি হিচাপে অংশৰে বন্তী প্ৰজ্বলনৰ অনুষ্ঠানৰ শুভাৰম্ভ কৰে। কাৰ্যসূচীৰ অংশস্বৰূপে কৃষি বিজ্ঞানীৰ সৈতে কৃষকৰ মত বিনিময়, প্ৰাকৃতিক কৃষি, কৃষি যান্ত্ৰিকীকৰণ, কণিধানৰ কৃষি পদ্ধতি আৰু জৈৱ উৎকৰ্ষিত শস্য সম্পৰ্কীয় এলানি বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰা হয়। শিক্ষামন্ত্ৰী তথা ধেমাজিৰ বিধায়ক ডঃ ৰণোজ পেগুৱে ধেমাজিৰ গোগামুখৰ মিচিং স্বায়ত্তশাসিত পৰিষদে আয়োজন কৰা গাহৰি পালকৰ প্ৰশিক্ষণ শিবিৰ উদ্বোধন কৰে। উল্লেখযোগ্য যে মিচিং স্বায়ত্তশাসিত পৰিষদৰ অনুদানেৰে লখিমপুৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ বিশেষজ্ঞসকলে গাহৰি পালকসকলক প্ৰশিক্ষণ দিছে। আজিৰ বাতৰি ইমানেই।